মোৰ নাম ৰাহুল মোৰ মাৰ প্ৰায় বেমাৰ হৈ থাকে আৰু দেউতাই সদায় তেওঁৰ লগত কাজিয়া হৈ আছে মই ভাবিছিলোঁ যে মাৰ বেমাৰ হৈ থকাৰ পিছতো দেউতাই কিয় তেওঁৰ লগত সদায় কাজিয়া কৰি থাকে এদিন এই কথাটো মই মোৰ আইতাক সুধিলোঁ এতিয়া আইতাই ক'লে যে তোৰ দেউতাৰে বৰ নীলজ তাৰ ঘৈণীয়েকৰ বেমাৰ বুলি তাৰ অলপো গুৰুত্ব নাই সেইকাৰণে সি তাইৰ লগত সদায় কাজিয়া কৰি থাকে এতিয়া মই আইতাৰ কথাটো একেবাৰে বুজি নাপালোঁ তাৰপিছতে এদিন মায়ে নিশা হোৱাৰ পিছত ৰাতিপুৱা আৰু চকু নেমেলিলে আৰু তেওঁ চিৰদিনৰ বাবে এই পৃথিৱীৰ পৰা গুচি গ'ল মোৰ মা অলপ দেউতাতকৈ ডাঙৰ আছিল তেওঁৰ বয়সটো পঞ্চল্লিছ বছৰ আছিল আৰু দেউতাৰ প্ৰায় চল্লিছ বছৰমান হ'ব মা ঢুকোৱাৰ দুদিন পিছতে আমাৰ ঘৰলৈ আইতা আৰু খুৰা আহিছিল তেওঁলোকে তেতিয়া দেউতাৰ লগত বহি কিবা কথা পাতি আছিল মই যেতিয়া তেওঁলোকৰ কোঠা লৈ গ'লোঁ এতিয়া মোক তেওঁলোকে কোঠাটোৰ পৰা বাহিৰলৈ উলিয়াই দিলে সেইটো সময়ত দেউতাৰ মুখখন এনেকুৱা হৈ আছিল যেতিয়া মাৰ লগত কাজিয়া কৰি থাকিলে হয় তেওঁ বৰ খঙত থকা যেন মোৰ অনুভৱ হৈছিল মই তেতিয়া ভাবিলোঁ যে নিশ্চয় কিবা গণ্ডগোল হৈ আছে মই কোঠাৰ বাহিৰৰ পৰা কাণ পাতি শুনিবলৈ চেষ্টা কৰিছিলোঁ তেতিয়া মোৰ খুড়া আৰু আইতাই কোৱা শুনিছিলোঁ যে তোৰ লাজ লাগিব লাগিছিল তোৰ পত্নী ঢুকোৱাৰ এসপ্তাহেই হোৱা নাই তই পুনৰ আকৌ বিয়া পাতিবলৈ ওলাইছ যদি এই কথাটো সমাজে জানে তেনেহ'লে তোৰ মুখতে থু পেলাব কিহৰ ইমান দৌৰা দৌৰি লাগিছে তোৰ ল'ৰাও এতিয়া ডাঙৰ হ'বলৈ ধৰিছে সি নিজৰ যত্ন নিজে ল'ব পৰা হৈ গৈছে আৰু এনেকৈ কেইবছৰমান পাছতে নিজৰ ল'ৰাটোকে বিয়া পাতি দিব লাগিব এতিয়া তই নীলাজৰ দৰে নিজে বিয়া পতাৰ কথা কৈ নাথাকিবি অলপ ভগৱানৰ নাম ল'বলৈ সিখ তই তই এতিয়া এই কথাটো ক'বই নালাগিছিল তোৰ পত্নী কিমান যে ভাল আছিল আমাৰ ইমান ধুনীয়াকৈ সেৱা শুশ্ৰূষা কৰিছিল তাই এতিয়া তাই মৰাৰ লগে লগে তই এনেকুৱা কৰিবলৈ ধৰিছ তাইৰ ওচৰত একো গুণৰে অভাৱ নাছিল তই সেই সদায় তাইৰ লগত কাজিয়া কৰি থাকিছিলি তোৰ কাৰণেহে তোৰ পত্নীগৰাকীৰ মৃত্যু হ'ল তাইৰ আত্মাই চাগে এতিয়াও শান্তি পোৱা নাই তাই জীয়াই থাকোঁতে তই কেতিয়াও তাইৰ যত্ন নললি মোৰ দেউতাই তেতিয়া কৈছিল যে যত্ন আচলতে তাইহে মোৰ ল'ব লাগিছিল যৌৱন কালতে যি বেমাৰত পৰিলে তাৰপিছত জীয়াই থকালৈকে বিচনাৰ ওপৰতে থাকিল ঘৰৰ কামো মই নিজেই কৰিবলৈলগীয়া হৈছিল কিন্তু তাই এটা ল'ৰা জন্ম দিয়াৰ পাছতেই বেমাৰত পৰি গ'ল মোৰ গোটেই বয়স সেই বেমাৰী পত্নীৰ লগতেই গুচি গ'ল এইবিলাক কথা কোৱাৰ সময়ত দেউতাৰ বহুত খং উঠিছিল তাৰপিছত নাজানো দেউতাই কেনেকৈ ইমান লাহেকৈ ক'লে যে ঠিক আছে বাৰু তোমালোকে যি দেখা তাকেই হ'ব মই এতিয়া এনেকৈ ভাবিব নালাগিছিল বিয়াৰ কথাটো মোৰ মনৰ পৰা উলিয়াই দিম আৰু অলপ পইচা জমা কৰিম আৰু তীৰ্থযাত্ৰালৈ ওলাই যাম আৰু তেনেকৈ মই ভগৱানৰ নাম কীৰ্তন কৰিম আইতা আৰু খুৰাই ক'লে যে হ'ব আৰু ভগৱানৰ কৃপাৰ কাৰণে তই সকলো সোনকালে বুজি পালি এতিয়া সকলোৱে হাঁহি ধেমালি কৰি কথা পাতি গুচি গ'ল আৰু এমাহ পিছত মই যেতিয়া স্কুলৰ পৰা আহিলোঁ তেতিয়া দেখিলোঁ যে ঘৰত কেইজনমান মানুহ আহিছে লগতে দেখিছিলোঁ যে বৰ ধুনীয়া ছোৱালী এজনীও আছিল মই আচৰিত হৈ ভিতৰলৈ গ'লোঁ কোঠাৰ ভিতৰত দুজনমান মানুহ বহি আছিল তেওঁলোকে তেতিয়া মোক দেখি ক'লে যে এইজনেই নেকি আপোনাৰ ল'ৰা মোৰ দেউতাই ক'লে যে হয় এইজনেই মোৰ ল'ৰা তাৰপিছত দেউতাই মোক ক'লে যে ৰাহুল এওঁলোকে তোমাক চাবলৈ আহিছে আৰু তেওঁলোকৰ ছোৱালীজনীও লগত লৈ আহিছে আজিকালিৰ দিনবিলাক সলনি হৈ গৈছে তোমালোকে ইজনে সিজনৰ লগত চিনাকি হৈ লোৱা তাৰপাছত আমি তোমালোকৰ বিয়াখন পাতি দিম মই তেতিয়া আচৰিত হৈ পৰিছিলোঁ তেওঁলোকৰ সন্মুখত এতিয়া মই একো কোৱা নাছিলোঁ কিন্তু মোৰ এতিয়া বিয়াৰ বয়স হোৱা নাছিল ৰাতি হোৱাত মই দেউতাক ক'লোঁ দেউতা ইমাননো কিহৰ দৌৰা দৌৰি মোৰ বিয়াৰ বাবে তেতিয়া দেউতাই ক'লে যে তোমাৰ মা এই পৃথিৱীৰ পৰা যোৱাৰ পিছত ঘৰত মাত্ৰ আমি দুজনেই আছোঁ এনেকৈ ঘৰখন আৰু ভাল নালাগে এতিয়া বাচন ধোৱা ভাত বনোৱা ঘৰ চফা কৰা এই সকলোবিলাক কাম নিজেই কৰি ভাল লাগে জানো ছোৱালী এজনী ঘৰলৈ আহিলে ঘৰৰ কামবিলাক তেওঁ নিজেই কৰিব আৰু আমাক সদায় ভাল ভাল খাদ্য বনাই খোৱাবলৈ পাৰিব আমাৰ ঘৰখন পৰিষ্কাৰ কৰি ৰাখিব পাৰিব তেওঁ এতিয়া এই ঘৰখনত এগৰাকী মহিলাৰ খুবেই প্ৰয়োজন আছে মোৰতো বিয়া পতাৰ বয়স নাই এতিয়া সেয়েহে এতিয়া তোমাৰেই বিয়াখন পাতি দিব লাগিব মোৰো এতিয়া দেউতাই ঠিক কথাই কোৱা যেন লাগিলে যে ঘৰত এগৰাকী মহিলা লাগে যিয়ে চাহ ভাত ৰান্ধিবলৈ পাৰিব কাৰণ এইটো সময়ত মই পঢ়াৰ লগতে অলপ চলপ কামো কৰিছিলোঁ সেইকাৰণে ঘৰৰ কাম কৰিব পৰা নাছিলোঁ দেউতাও এতিয়া একো বিশেষ কাম নকৰে খেতি মাটিৰ পৰা অলপ চলপ পইচা আহে সেইখিনি পইচাৰে আমাৰ ঘৰখন কোনোমতেহে চলিছিল দেউতাই এনেকৈ গোটেই জীৱনটো পাৰ কৰিলে কিন্তু বেছি পইচা উপাৰ্জন কৰিবলৈ নোৱাৰিলে ভাল ঘৰ এটা বনাবলৈ পাৰিছিল মাকো ভাল হস্পিটেলত চিকিৎসা কৰাবলৈ নোৱাৰিলে আৰু ইফালে মাৰ বেমাৰটো ইমান জটিল নাছিল যদি সময়মতে চিকিৎসা কৰালেহেঁতেন তেনেহ'লে তেওঁ আজি আমাৰ ঘৰত থাকিলেহেঁতেন দেউতাই লগতে মোক এইষাৰ কথাও ক'লে যে তোমাৰ বিয়াখন মই পাতি দিব লাগিব আৰু আন কোনেও পাতি নিদিয়ে ছোৱালীজনী সঁচাকৈ ধুনীয়া আছিল আৰু বয়সত মোতকৈ ডাঙৰ আছিল দেউতাৰ কথাত মই মান্তি হ'লোঁ কোৱা হয় যে বিয়াৰ পিছত ভগৱানে স্বামীৰ স্ত্ৰীৰ মাজত প্ৰেম জগাই তোলে কিন্তু মোৰতো তাইক দেখাৰ লগে লগে তাইক বহুত ভাল লাগিবলৈ ধৰিছিল মইতো এতিয়া সৰু আছিলোঁ মোৰ বয়স ষোল্ল বছৰ আছিল আৰু ছোৱালীজনীৰ বয়স হ'ব বিছ বছৰ দেউতাই তেতিয়া ক'লে যে সোনকালে বিয়া হৈ গ'লে তোমাৰ ল'ৰা ছোৱালীও তোমাৰ লগতে ডাঙৰ হৈ যাব আৰু তোমাক বুঢ়া যেনো নালাগে এতিয়া তুমি মোলৈ লক্ষ্য কৰা মোৰ বিয়াখন বহুত দেৰিকৈ হৈছিল আৰু মই এতিয়া কিমান বুঢ়া হৈ গ'লোঁ দেউতাই এতিয়া সেই ছোৱালীজনীৰ লগত মোৰ বিয়াখন কৰাই দিলে আইতা আৰু খুৰাই দেউতাৰ লগত এই বিষয়ে কথা পতাত দেউতাই বাহানা বনাই ক'লে যে ঘৰখনত এগৰাকী মহিলাৰ খুবেই প্ৰয়োজন আছে এতিয়া ময়ো চাহ আৰু ভাত বনাবলৈ নাজানো তোমালোকেতো কেতিয়াও মোৰ ঘৰৰ কামত কোনোদিনেই সহায় কৰা নাছিলা দেউতাৰ কথা শুনি আইতা আৰু খুৰাই মনে মনে গুচি গৈছিল কাৰণ সঁচাকৈয়ে আজিৰ দিনত কোনেও কাকো সহায় কৰি থাকিবলৈ নোৱাৰে এনেকৈয়ে মোৰ বিয়াখন হৈ গ'ল মোৰ পত্নীক এতিয়া বহুত ভাল লাগিবলৈ ধৰিছিল কিন্তু মোৰ ওচৰত সেইটো সৌভাগ্য হোৱা নাছিল যে আমি দুয়ো একেলগে শুবলৈ পাৰিম মোৰ দেউতাই মোক কৈছিল যে তুমি এতিয়া সৰু হৈ আছা সেইকাৰণে তুমি নিজৰ কোঠাত শুই যোৱা তোমাৰ পত্নীয়ে এতিয়া বেলেগ এটা কোঠাত শুব যেতিয়া তোমাৰ বয়স ওঠৰ বছৰ হ'ব তেতিয়া তুমি তোমাৰ পত্নীৰ লগত একেটা কোঠাতে শুবলৈ পাৰিবা কিন্তু ইফালে এতিয়া তোমাৰ বয়সো বহুত কম হৈ আছে আৰু তাইও বহুত ভয় খাই আছে ময়ো দেউতাৰ কথা শুনি নিজৰ কোঠালৈ শুবলৈ গুচি গ'লোঁ মই এখন স্কুলত পঢ়ি আছিলোঁ আৰু সন্ধিয়া এখন দোকানত টিভি ৰিপেয়াৰৰ কাম কৰি আছিলোঁ দেউতাই মোক কামটো ঠিক কৰি দিছিলে যাতে মই তাত কাম কৰিলে অলপ চলপ উপাৰ্জন কৰিবলৈ পাৰোঁ মই এখন চৰকাৰী স্কুলত পঢ়িছিলোঁ তাত পইচা নালাগিছিল দেউতাই এনেও মোৰ কোনো দায়িত্ব ভালকৈ লোৱাই নাছিল তেওঁতো মই স্কুললৈ যোৱাটো ভাল পোৱা নাছিল সেয়াটো মায়ে কৈছিল যে ল'ৰাটোক পঢ়িবলৈ দিয়ক যাতে ডাঙৰ হ'লে সি এটা ভাল চাকৰি কৰিবলৈ পাৰিব নহ'লে তাইৰ জীৱনটো আপোনাৰ দৰেই হৈ যাব ৰাতিপুৱা যেতিয়া সাৰ পালোঁ তেতিয়া মোৰ পত্নীয়ে ভাত বনাবলৈ লৈছিল তেতিয়া মই তাইক সুধিলোঁ ঠিকে আছানে তুমি তাই ক'লে যে অঁ ঠিকেই আছোঁ আৰু তাৰপাছত তাই নিজৰ কামত লাগি থাকিল তাৰ পিছতে তাই মোক ভাত বাঢ়ি দিলে আৰু মই ভাত খাই স্কুললৈ বুলি গুচি গ'লোঁ কিছুদিন পিছত মই গম পালোঁ যে দেউতাই মাৰ ভাগৰ কিছু গহনা বিক্ৰী কৰি দিলে মই তেতিয়া বৰ আচৰিত হ'লোঁ যে দেউতাৰ ঘৃ প্ৰয়োজন হ'ল মাৰ গহনাবিলাক বিক্ৰী কৰিবলৈ মই ক'লোঁ যে দেউতা এইবিলাক কৰাৰ কি দৰকাৰ আছিলে আপোনাৰ আমাৰ ঘৰখন দেখোন এতিয়া ধুনীয়াকৈ চলিয়ে আছে খেতিৰ ধান শাক পাচলি আছেই ঘৰতে গৰুৰ গাখীৰো আছে আমাৰ বিজুলীৰ বিলো বেছি নাহে আৰু ময়ো অলপ চলপ উপাৰ্জন কৰিয়ে আছোঁ তেতিয়া দেউতাই ক'লে যে আজিকালি বস্তুৰ দামবিলাক বহুত বাঢ়ি গৈছে ঘৰত এজন সদস্যও বাঢ়ি গৈছে সেইকাৰণে মই সেয়া বেচিবলগীয়া হ'ল দেউতাই এতিয়া মাৰ গহনাবিলাক বিক্ৰী কৰি ঘৰতে এখন দোকান খুলি বহি গ'ল তেওঁ এতিয়া গোটেই দিন ঘৰতে থাকিছিল আৰু মোৰ পত্নীও অদ্ভুত আছিল যেতিয়াই মই স্কুলৰ পৰা আহোঁ তেতিয়া সদায় তাই দেউতাৰ কোঠাতে সোমাই থকা যেন দেখিছিলোঁ মই মই সুধিলে কয় যে কোঠাটো চফা কৰি আছিলোঁ মই গম পোৱা নাছিলোঁ যে মোৰ মনত কিবা বেলেগ ভাৱ আছিল নে নাই কিন্তু তাই মোৰ পত্নী আছিল সেইকাৰণে তাইক দেখিলে মোৰ মনত বহুত সুখ অনুভৱ হৈছিল ইফালে দেউতাই আমাক একেলগে শুবও দিয়া নাছিল দিনটো তাই কামতে ব্যস্ত থাকিছিল যেতিয়া মই তাইৰ লগত কিবা কথা পাতিবলৈ চেষ্টা কৰোঁ তেতিয়া তাই মোক সৰু ল'ৰাৰ দৰে আওকাণ কৰিছিল এদিন মই ঘৰলৈ আহি দেখিলোঁ যে মোৰ পত্নী আৰু মোৰ দেউতা দুয়োজনে ঘৰত নাছিল মই জনা নাছিলোঁ যে তেওঁলোক এতিয়া ক'লৈ গৈছিল সেইকাৰণে ঘৰতে তেওঁলোকৰ বাবে অপেক্ষা কৰি থাকিলোঁ আৰু তাৰ বাহিৰে বেলেগ কোনো উপায়ো নাছিল অলপ দেৰি পিছতে তেওঁলোক ঘৰলৈ আহিলে তেওঁলোকৰ মুখত বৰ হাঁহি বিৰিঙি উঠিছিল আৰু হাঁহি হাঁহিয়েই তেওঁলোকে ভিতৰলৈ সোমাই আহিছিল মই তেতিয়া সুধিলোঁ যে কলৈ গৈছিল আপোনালোক তেতিয়া দেউতাই ক'লে যে তুমিতো তাইক ক'লৈকো লৈ নোযোৱা ঘৰতে বহি বহি আমনি লাগি গৈছিল তাইৰ সেইকাৰণে মই তাইক বজাৰলৈ লৈ গৈছিলোঁ তাইৰো কিছুমান বস্তু ল'বলৈ আছিল বুলি কৈছিল মই দেখিলোঁ মোৰ পত্নীৰ হাতত কোনো বস্তু নাছিল কিন্তু তাইৰ হাতত এটা পলিথিন আছিল যেতিয়া তাই কোঠাৰ ভিতৰলৈ গ'ল তেতিয়া ময়ো তাইৰ পিছে পিছে কোঠাৰ ভিতৰলৈ সোমাই গ'লোঁ তেতিয়া মোৰ দেউতাই ক'লে যে তুমি আকৌ কলৈ গৈ আছা তেতিয়া মই ক'লোঁ যে কি মোৰ পত্নীৰ লগত মই কথাও পাতিবলৈ নোৱাৰিম নেকি এনেকৈ কৈ মই মোৰ পত্নীৰ কোঠালৈ সোমাই গ'লোঁ তেতিয়া দেউতাৰ মুখখন দেখিবলৈ এনেকুৱা হৈ গৈছিল যেন মই কিবা নক'বলগীয়া কথা এটাহে কৈ দিলোঁ কোঠাটোৰ ভিতৰত সোমাই পত্নীৰ পলিথিনটো মই হাতত তুলি ললোঁ তাই মোক পলিথিনটো দেখুৱাবলৈ বিচৰা নাছিল যেতিয়া মই পলিথিনটো খুলি চালোঁ তেতিয়া দেখিলোঁ যে তাত তাইৰ কিছুমান সামগ্ৰী মেকআপৰ আছিল মই তেতিয়া ক'লোঁ যে তুমিতো এইবিলাক মোৰ পৰাহে ল'ব লাগিছিল মই তোমাক আনি দিলোঁহেতেন কাৰণ মই তোমাৰ স্বামী হয় মই তোমাৰ সকলো বস্তু আনি দিবলৈ পাৰিম তেতিয়া তাই ক'লে যে তোমাৰ হাতত ইমান পইচা থাকে জানো ইমান পইচা নো তোমাৰ ওচৰত থাকে কেতিয়া সেইকাৰণেহে মই তোমাৰ দেউতাক কৈ দিলোঁ সি এইটো কথা কৈ মই কিবা ভুল কৰিলোঁ নেকি যিহেতু তেওঁ এইখন ঘৰৰ সদস্য আৰু তেওঁ যেনিবা মোক আনিয়েই দিলে তাতো কিবা অসুবিধা হ'ল নেকি তোমাৰ তেওঁ হৈছে তোমাৰ দেউতা আৰু শহুৰ দেউতাৰ সমানেই হয় এতিয়া মই ক'লোঁ যে যদি শহুৰ দেউতাৰ সমানেই হয় তেতিয়াহ'লে তুমি কিয় দেউতাক আংকুল বুলি মাতা দেউতা বুলি কিয় নামাতা তুমিও তেওঁক দেউতা বুলি মাতিবলৈ চেষ্টা কৰিবা তেওঁৰো এতিয়া কোনো জীয়ৰী নাই গতিকে তুমি দেউতা বুলি মাতিলে তেওঁৰো মনটো ভাল লাগিব তাৰপিছত তাই ক'লে যে ঠিক আছে মাতিম বাৰু যেতিয়া ৰাতি হ'ল তেতিয়া মই মোৰ পত্নীয়ে কাৰোবাৰ লগত কাজিয়া কৰি থকা শুনিলোঁ প্ৰথমতে মই ভাবিলোঁ যে মই সপোন দেখি আছিলোঁ কিন্তু মই যেতিয়া ভালকৈ চকু মেলিলোঁ তেতিয়া শুনিলোঁ যে হয় কোনোবাই কাজিয়া কৰি আছে আৰু সেয়া মোৰ পত্নীৰে মাত আছিল তেওঁ কাৰোবাৰ লগত কাজিয়া কৰি আছিল যেনেকৈ মোৰ মায়ে দেউতাৰ লগত কাজিয়া কৰিবলৈ লাগিছিল ঠিক মই তেনেকুৱাই শুনিবলৈ পাইছিলোঁ মই এতিয়া ভাবিলোঁ যে ইমান ৰাতি তাই কাৰ লগত কাজিয়া কৰি আছে ঘৰটোত মোৰ বাহিৰে আৰু মাত্ৰ দেউতাহে থাকে দেউতাৰ লগতনো তাই কিয় কাজিয়া কৰিব কিন্তু যেতিয়াই মই কোঠাৰ পৰা ওলাই মোৰ পত্নীৰ কোঠাৰ ফালে চালোঁ তেতিয়া মই একেবাৰে আচৰিত হৈ পৰিছিলোঁ তাই তেতিয়া সেই কোঠাটোৰ ভিতৰত নাছিল অলপ সময়ৰ পিছতে মই লক্ষ্য কৰিছিলোঁ যে তাই পাকঘৰ ফালৰ পৰা আহিছিল মই তেতিয়া সুধিলোঁ যে তাত তুমি কি কৰি আছিলা আৰু কাৰ লগত আছিলা তাৰপিছত তাই ক'লে যে নাই একো হোৱা নাই এনেকৈ কৈ তাই নিজৰ কোঠালৈ গৈ শুই থাকিলে মই তেতিয়া আচৰিত হৈ পৰিছিলোঁ কাৰণ তাই মোৰ চকুৰ ফালেও চাবলৈ পৰা নাছিল এনেকৈয়ে এতিয়া দিনবিলাক বাগৰিবলৈ ধৰিছিল মই লক্ষ্য কৰিছিলোঁ যে মা ঢুকোৱাৰ পিছত দেউতাই বহুত দুখত থাকিব লাগিছিল কিন্তু তেওঁ দুখৰ সলনি সুখতহে থাকিছিল লাহে লাহে ময়ো চিন্তাত পৰিবলৈ ধৰিলোঁ আচলতে পত্নীগৰাকী মোৰ আৰু মোৰেই তাইৰ ওচৰলৈ যোৱাৰ অধিকাৰ নাই আৰু ইফালে মোৰ বয়সো বাঢ়িবলৈ ধৰিছিল আৰু এতিয়া সেইবিলাক কথা মই বুজিব পৰা হৈছিলোঁ কিন্তু দেউতাই কৈছিলে যে এতিয়া তোমালোক বহুত সৰু হৈ আছা মই মোৰ দেউতাক কৈছিলোঁ যে যদি মই সৰুৱেই আছিলোঁ তেনেহ'লে তুমি মোক বিয়াখন কিয় পাতি দিছিলা তাৰপিছত দেউতাই খং কৰি মোক বহুত কথা শুনালে আৰু লগতে ক'লে যে আজিকালিৰ ল'ৰাক সৰু বুলি ভাবিবই নালাগে সময়ৰ আগতে ডেকা হৈ যায় এতিয়া তুমি লাজ পাব লাগিছিল তোমাৰ বিয়াখন এই কাৰণেই পাতি দিছিলোঁ যে ঘৰখনত যাতে এগৰাকী মহিলা আহে আৰু তাই কিমান ধুনীয়াকৈ এতিয়া ঘৰখন চলাই আহিছে তুমি দেখিছানে তুমিতো নিজে চাহ একাপো বনাই খাবলৈ নোৱাৰা বাহিৰৰ খানা খাই খাই আমাৰ পেট বেয়া হৈ গ'লহেঁতেন তুমিতো সেইবিলাক একো কথা বুজিয়েই নোপোৱা তুমি এতিয়া সৰু হৈ আছা আৰু সৰু হৈয়ে থাকা তাই মোৰ পত্নী আছিল কিন্তু তাই মোক কেতিয়াও স্বামীৰ দৰে ব্যৱহাৰ কৰা নাছিল মোক মোৰ দেউতাই মানা কৰিছিল কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আমি স্বামী স্ত্ৰী নহয় আমিতো কেতিয়াবা কেতিয়াবা একেলগে বহি কথাও পাতিব পাৰোঁ এনেও আমি এজনে সিজনক বিয়া পাতিছিলোঁ ইয়াৰ পিছততো সকলোৰে মৰম বাঢ়িহে যায় আৰু ইফালে নিজৰ পত্নীৰ লগত একেলগে বহি কথা পতাটোও কোনো ভুল কাম নহয় মোৰ বন্ধুসকলে মোক ঈৰ্ষা কৰিছিল যে ইমান সৰুতে ইমান ধুনীয়া পত্নী পাই গ'লা বুলি কোনোবাই কোনোবাই এইদৰেও কৈছিল যে ত'তকৈ বয়সত তাই বহুত ডাঙৰ সোনকালে বুঢ়ী হৈ যাব এতিয়া মই কৈছিলোঁ যে সেইটোনো কি ডাঙৰ কথা মহিলাসকলেতো তেওঁলোকতকৈ ডাঙৰ পুৰুষৰ লগত বিয়া হয় এতিয়া বিয়াখন মোৰ হৈছিল কিন্তু সুখী হৈছিল দেউতা এবাৰ মই কোৱা শুনিছিলোঁ যে মোৰ আইতাই দেউতাক কৈছিল যে বোৱাৰীক পাই তই বৰ সুখ পাইছ মই তেতিয়া দেউতাৰ ফালে চাওঁতে দেখিলোঁ যে দেউতাই লাজতে ৰঙা পৰি গৈছিল সোনকালে যেতিয়া এই ঘৰখনলৈ কোনো নাতি নাতিনী আহিব তেতিয়াহ'লে এই ঘৰখন জিলিকি উঠিব দেউতাই ক'লে যে ভগৱানে কৃপা কৰিলে নিশ্চয় হ'ব কিন্তু মই ভাবিবলৈ ধৰিলোঁ যে কেনেকৈ হ'ব কিন্তু লাহে লাহে এতিয়া মই সকলোবিলাক বুজিবলৈ পাৰিছিলোঁ দেউতাই সকলোৰে আগত সুখী আছিলে তেওঁ সকলোকে কৈছিলে যে ল'ৰাৰ বিয়া কৰাই দিলোঁ এতিয়া সি বৰ সুখত আছে কিন্তু তেওঁ কাকোৱে এই কথাটো কোৱা নাছিল যে ল'ৰাটোক নিজৰ পত্নীৰ পৰা দূৰত ৰখা হৈছে বুলি আৰু মোৰ পত্নীগৰাকীক মাত্ৰ ঘৰৰ কাম আৰু বাচন ধুবলৈ অনা হৈছে বুলি মোৰ পত্নীয়ে গোটেই দিনটো মোৰ চকুৰ সন্মুখত নাছিল আৰু ৰাতি যেতিয়া মই ঘৰলৈ আহিছিলোঁ তেতিয়াও দেউতাৰ কোঠাতে সোমাই থকা দেখিছিলোঁ আৰু প্ৰায় কিবা অজুহাত বনাই দেউতাৰ কোঠালৈ গৈয়ে থাকিছিল কেতিয়াবা কৈছিল যে কোঠাটো চফা কৰি আছোঁ কেতিয়াবা কৈছিল যে তেওঁৰ কোঠাত কিবা এটা বিচাৰি আছিলোঁ হ'ল ইফালে দেউতাও বৰ সুখী আছিল এদিন মোৰ সন্দেহ হ'ল আচলতে বিয়াখন মোৰ শেষ হৈছে আৰু তাই দেউতাৰ শেষ সেৱা শুশ্ৰূষা কৰি আহিছিল এতিয়া তাই দেউতাই ভাল পোৱা বস্তু বনাই খুৱাইছিল আৰু দেউতাৰ ভৰিও মালিচ কৰি দিছিল এদিন মই মোৰ পত্নীক ক'লোঁ যে মোৰ ভৰি মালিচ কৰি দিয়া তেতিয়া তাই ক'বলৈ ধৰিলে যে মই তোমাৰ ভৰি কিয় মালিচ কৰি দিম মই তেতিয়া ক'লোঁ যে তুমি মোৰ পত্নী ময়ো কষ্টৰ কাম কৰোঁ গোটেই দিনটো টিভি দোকানত কাম কৰাটো সহজ কথা নহয় অলপ মোৰো ভৰি মালিচ কৰি দিলে মোৰ বিষটো ভাল হৈ যাব এতিয়া মোৰ পত্নীয়ে মোৰ ভৰি মালিচ কৰিবলৈ ধৰিলে কিন্তু দুই মিনিট হৈছিলহে তেনেতে দেউতা ঘৰলৈ আহিলে আৰু মোৰ পত্নীয়ে ভৰিখন মালিচ কৰা এৰি দিলে আৰু হঠাতে থিয় হৈ গ'ল এতিয়া তাই দেউতাক ভয় কৰিছিল যেন দেউতাই তাইক মাৰিহে পেলাব মই ক'লোঁ যে কিয় থিয় হৈ গ'লা বহা তুমি তেতিয়া তাই আকৌ বহিছিল কিন্তু দেউতাৰ ফালে চাই আছিল তাইৰ চকুৱে যেন কৈ আছিল মোক বচোৱা মই দেউতাক ক'লোঁ যে তুমি কিয় এনেকৈ চাই আছা তাই মোৰ পত্নী সেইবাবে মোৰ ভৰি মালিচ কৰি দি আছে তাতে কি হৈ গ'ল মায়েতো তোমাৰ ভৰি মালিচ কৰি দিছিলে আগতে তেতিয়া দেউতাই কৈছিলে যে সেইটো বেলেগ কথা আছে কিন্তু তুমি তাইক ভৰি মালিচ কৰিবলৈ ক'ব নোৱাৰা ভাল নালাগে তোমাতকৈ ডাঙৰ হয় তাই মই সৰু আছিলোঁ সঁচা কথা কিন্তু ইমানো সৰু নাছিলোঁ যে মই একো বুজি নাপাম মই ক'লোঁ যে পত্নী যদিও বয়সত ডাঙৰ হয় কিন্তু স্বামী স্বামী হৈয়ে থাকে আৰু দেউতা মাওতো তোমাতকৈ বয়সত ডাঙৰ আছিল তেতিয়া কিয় তুমি মাক তোমাৰ ভৰি মালিচ কৰিবলৈ দিছিলা যদিহে ডাঙৰ সন্মান কৰিব লাগে তেতিয়াহ'লে সৰুকো দয়া কৰিব লাগে দেউতাই ক'বলৈ ধৰিলে যে তোৰ মুখখন বৰকৈ চলিবলৈ ধৰিছে তোক মই চিধা কৰিবই লাগিব মই ক'লোঁ যে মই এতিয়া বিবাহিত তোমাৰ সৰু ল'ৰা হৈ থকা নাই তুমি মোৰ পত্নীৰ সন্মুখত মোক এনেকৈ চিঞৰিবলৈ নোৱাৰিবা দেউতাই ক'লে যে আগতেতো গাখীৰ খোৱা দাঁতকেইটা সৰিবলৈ দে বৰ বিবাহিত পুৰুষ ওলাইছো দেউতাৰ কথাবিলাক শুনি মোৰ বহুত খং উঠিবলৈ ধৰিছিল এতিয়া দেউতাৰ লগত মোৰ কাজিয়া হৈ গ'ল তাৰপিছতে মোৰ অলপ কিবা গৰ্বৰ অনুভৱ হ'বলৈ ধৰিলে যে যেতিয়াৰ পৰা দেউতাৰ লগত কাজিয়া আৰম্ভ হৈছে তেতিয়াৰ পৰা মোৰ পত্নীয়ে মোৰ লগত কথাই পতা নাই আৰু দেউতালৈ চাহ বনাই তেওঁৰ কোঠালৈ সোমাই গ'ল এদিন মোৰ পত্নীয়ে দেউতাৰ কোঠাত ঝাৰু লগাই আছিল যেতিয়া মই তাইৰ লগত কথা পাতিবলৈ গ'লোঁ তেতিয়া তাই তাৰ পৰা মনে মনে ওলাই আহিছিল এদিন যেতিয়া তেওঁলোক দুয়ো ঘৰত নাছিল তেতিয়া মই মনে মনে তেওঁলোকৰ কোঠাটো চেক কৰিবলৈ ধৰিলোঁ তেতিয়া তেওঁলোকৰ কোঠাত মই এখন কাগজ পালোঁ আৰু সেই কাগজখন দেখি মোৰ মূৰত বিনামেঘে বজ্ৰপাত হোৱাৰ দৰে হৈ গ'ল আৰু তাৰপিছত মই মোৰ খুৰাৰ ঘৰলৈ গুচি গ'লোঁ আৰু এতিয়া তেওঁৰ আগত সকলো কথা কৈ দিলোঁ মোৰ কথাটো শুনি খুড়াই নিজৰ কাণত সোপা মাৰি ধৰিলে আৰু মই বহুত কান্দিবলৈ ধৰিছিলোঁ মই ক'লোঁ যে খুৰা মোৰনো কি ভুল আছিল কাৰণ যিটো বস্তু মই দেউতাৰ কোঠাত পাইছিলোঁ সেয়া আন একো নাছিল ক'ৰ্ট মেৰেজৰ কাগজ আছিল য'ত পত্নী নামৰ ঠাইত মোৰ পত্নীৰ নাম লিখা আছিল আৰু স্বামীৰ নামৰ ঠাইত মোৰ দেউতাৰ নাম লিখা আছিল তেওঁলোকে কৰ্ট মেৰেজ কৰিছিল আৰু ইফালে মোৰ লগত বিয়া হোৱাৰ নাটক কৰি আহিছিল আচলতে তাই মোৰ পত্নী নাছিল তাই মোৰ দেউতাৰ সেই পত্নী আছিল দেউতাইহে তাইক বিয়া কৰাইছিল কাৰণ দেউতাই মা ঢুকোৱাৰ এদিন পিছতে বিয়া কৰাব বিচাৰিছিল কিন্তু যেতিয়া আমাৰ সম্পৰ্কীয়বিলাকে দেউতাক কথা শুনালে আৰু তেওঁক লাজ দিলে তেতিয়া তেওঁ মোক প্ৰয়োগ কৰিলে তেওঁ তেতিয়া সকলোকে কৈছিল যে মোক বিয়া পাতি দিছোঁ কিন্তু তেওঁ নিজেই সেই ছোৱালীজনীৰ লগত কৰ্ট মেৰেজ কৰিছিল তাই তেওঁৰ পত্নী আছিল মোৰ নহয় সেইকাৰণেহে মোক তেওঁৰ কোঠালৈ যাবলৈ দিয়া নাছিল আৰু দেউতাই নিজতকৈ বিছ বছৰ সৰু ছোৱালী এজনীক বিয়া কৰাইছিল ইফালে ছোৱালীজনীও দেউতাৰ লগত বহুত সুখত আছিল হয়তো দেউতাই তাইক ৰাস্তাৰ পৰা লৈয়ে আহিছিল হয়তো তেওঁ বিয়াৰ আগতেও এনেকুৱা কাম কৰিছিল মোৰ সকলো সম্পৰ্কীয় দেউতাৰ সত্য কথাটো গম পাই ক'লে যে তেওঁলোকে আৰু সেইখন ঘৰলৈ কেতিয়াও নাযায় এতিয়া ময়ো আকৌ দেউতাৰ ওচৰলৈ যাব বিচৰা নাছিলোঁ ইফালে দেউতাও মোক লৈ একো চিন্তা কৰা নাছিল যে যায় যদিও যাওক মই মোৰ খুৰাৰ লগতে থাকিবলৈ লৈছিলোঁ খুৰাই ক'লে যে তুমি এতিয়া একো কাম কৰিব নোৱাৰা নিজৰ পঢ়া শুনা শেষ কৰিবই লাগিব এতিয়া পঢ়া শেষ কৰি মই উপাৰ্জন কৰিবলৈ লৈছোঁ আৰু কেইমাহমানৰ পিছতে দেউতাৰ পত্নীয়ে দেউতাক এৰি পলাই গুচি গ'ল সেইকাৰণে এতিয়া দেউতাই অকলেই থাকে কিন্তু দেউতা এতিয়াও অনুতপ্ত হোৱা নাছিল তেওঁ কৈছিল যে মই কাকো ক্ষমা খুজিবলৈ নাযাওঁ দেউতাই গোটেই জীৱনটো মাক অত্যাচাৰ কৰিলে মাৰ বেমাৰ হোৱাৰ পিছতো তেওঁ সদায় মাৰ লগত কাজিয়া কৰি থাকিছিল কাৰণ তেওঁৰ এটাই উদ্দেশ্য আছিল যে দৈহিক সুখ যিটো মাৰ পৰা তেওঁ পাব পৰা নাছিল এতিয়া মা এই পৃথিৱীৰ পৰা গুচি গ'ল তাৰপিছত তেওঁ মোক ব্যৱহাৰ কৰিছিল মিছা ক'লে যে মোক বিয়া পাতি দিয়া বুলি মোৰ আৱেগৰ লগত তেওঁ খেলা কৰিছিল মই এতিয়া বিয়া পাতিব নিবিচাৰোঁ মই এতিয়া যিমান পাৰোঁ পইচা উপাৰ্জন কৰাত লাগিবলৈ ধৰিছোঁ যেতিয়ালৈকে নিজৰ ঘৰ এখন বনাবলৈ নোৱাৰোঁ তেতিয়ালৈকে মই বিয়াখন নকৰাওঁ আৰু ইফালে আইতা আৰু খুৰাও মোক লৈ বহুত সুখী হৈ পৰিছিল প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাৱ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰক আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে একোৱেই হ'ব নোৱাৰে হেভ এন আইজ ডে